এতিয়া আমাৰ সন্দেহজনক এতিয়ালৈকে আমি 68 জন লোকৰ টেষ্ট পৰীক্ষা কৰিছোঁ আৰু তাৰে আমি 38 জনক এই এছ বুলি ভাবিছোঁ আৰু 9 জন জাপানী এনকেফেলাইটিছ তাৰে 6 গৰাকী ৰোগীৰ মৃত্যু হৈছে 3 গৰাকী এই এছ আৰু 3 গৰাকী জাপানীজ এনকেফেলাইটিছ কাৰণ এইটো মৃত্যু হৈছে নে নহয় এই গোটেইকেইজনৰ মৃত্যু হৈছে আসাম মেডিকেল কলেজত কেনেধৰণৰ আচলতে লক্ষণ দেখা দিছে লক্ষণ সাধাৰণতে ইয়াতে জ্বৰ হয় অতিপাত মূৰ বিষ হয় বমি হয় কেতিয়াবা ডায়েৰিয়া হ'ব পাৰে আৰু তাৰ পিছত মানুহটোৱে ভুল বকে আমাৰ ফালৰ পৰা এইবোৰ এৱাৰনেছ সজাগতা শিবিৰবিলাক অনুষ্ঠিত কৰা হৈছে আৰু আমাৰ জে ই আৰু ডেংগু এইখিনি আমাৰ মাইকিঙো কৰা হৈছিলে ডিষ্ট্ৰিক্টত আৰু এতিয়া ITBN কেম্পবিলাক কৰি থকা হৈছে আঠুৱা সৰিবন ITBN আৰু আমাৰ মাছ ব্লাড শ্লাইড কালেকশ্যন আৰু টেষ্টিং সেইখিনি কৰা হয় আৰু তাৰ উপৰিও আমি এই কেছকেইটা এগেইনষ্টত আমাৰ ফগিং কৰা হয় আৰু আমি মিউনিচিপেলিটি এৰিয়া সোণাৰী আৰু মৰাণ তাতো আমাৰ ফগিং কৰা হৈছে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিলে এই ৰোগৰ পৰা ৰক্ষা পৰিব পাৰিব যিহেতু ই এটা ভাইৰেল ইনফেকশ্যন আৰু ইনফেকশ্যনটো ব্ৰেইনত হয় গতিকে ৰোগটো মাৰাত্মক গতিকে ইয়াৰ পৰা বাচিবৰ কাৰণে আমি যিহেতু ইয়াৰ কাৰক হ'ল মহ মহে কামুৰিলে হয় গতিকে আমি মহৰ কামোৰৰ পৰা বাচিব লাগিব তাৰ কাৰণে আমি আঁঠুৱা ব্যৱহাৰ কৰিব লাগিব আঁঠুৱা যে অকল আমি ৰাতি ব্যৱহাৰ কৰিব লাগে এইটো নহয় দিনত হ'লেও ব্যৱহাৰ কৰিব লাগে আৰু আমি ক'ৰবাত যদি হাবি বননীয়া কাম কৰিব যাওঁ পাৰিলে আমি ফুল চোলা পিন্ধিব লাগে যাতে এক্সপ'জ এৰিয়া নাথাকে তাত কামুৰিব পাৰে তাৰ উপৰিও আমি গাহৰি প্ৰতিপালন কৰোঁ গাহৰি আমি ৰাখোঁ গতিকে গাহৰি একেবাৰে ঘৰৰ ওচৰতে ৰাখিব নালাগে এটা নিৰ্দিষ্ট দূৰত ফাৰ্ম কৰি ৰাখিব লাগে আৰু প্ৰত্যেক বছৰে গ্ৰীষ্মকালীন অহাৰ লগে লগে নিজৰ পৰিৱেশটো চাফ চিকুণ কৰিব লাগে।